আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলে অসমত বিভিন্ন সময়ত আইনৰ ভিতৰত নথকাকৈ উচ্ছেদ অভিযান চলাই থকাৰ প্ৰতিবাদ কৰি আহিছোঁ আৰু যি ধৰণৰ নিয়মৰ মাজেৰে চৰকাৰী ভূমিৰ পৰা উচ্ছেদ কৰিব লাগে, পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে, এইবিলাক নকৰাকৈ যোৱা 2016 চনৰ পৰা ভাৰতীয় জনতা পাৰ্টি চৰকাৰে অসমত চলাই অহা উচ্ছেদৰ বিপক্ষে আমি সৰ্বসাধাৰণৰ কাষত থিয় হৈছোঁ। এতিয়া দেখা গৈছিল 2016 চনত কাজিৰঙাত উচ্ছেদ কৰা হৈছিল, সেইখিনি সময়ত কোৱা হৈছিল কাজিৰঙাত যিসকলে বসবাস কৰি আছে তেওঁলোক বাংলাদেশী, কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল তেখেতসকলক চৰকাৰে ক্ষতিপূৰণ দিছে, তেওঁলোকক তেওঁলোকৰ যি সা সম্পত্তি অনিষ্ট হ'ল তাৰো ক্ষতিপূৰণ দিছে। ঠিক তেনেকৈ আমচাঙত যি অভয়াৰণ্যৰ মাটিত থকা বুলি কৈ তাৰ স্কুল আৰু বিভিন্ন জনজাতীয় লোকসকলক উচ্ছেদ কৰা হৈছিল, কিন্তু পৰৱৰ্তী সময়ত বিধানসভাত কোৱা হ'ল যে সেইখিনি মাটি প্ৰকৃততে ৰাজহৰ মাটি আৰু লখিমপুৰ বা মাজুলী অন্য স্থানৰ পৰা বান পীড়িত লোক তেখেতসকলে তাত বসবাস কৰি আছিল। ঠিক তেনেকৈ 2017 চনত ফুহুৰাতলী অঞ্চলতো উচ্ছেদ কৰা হৈছিল, সেইখিনি সময়ত আমি কৈছিলোঁ যে যিসকলক অমানৱীয়ভাৱে উচ্ছেদ কৰা হ'ল তেখেতসকল যদি বাংলাদেশী তেখেতসকলক অসম চুক্তি অনুসৰি বহিষ্কাৰ কৰিব লাগে আৰু যদিহে দেশীয় নাগৰিক তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে। অনুৰূপ ধৰণে এই বছৰ নতুন চৰকাৰ অহাৰ পিছত মঙ্গলদৈ জিলাত 3 বাৰতকৈ অধিকবাৰ ঢলপুৰ গৰুখুটি অঞ্চলত উচ্ছেদ কৰা হৈছে আৰু অতি অমানৱীয়ভাৱে তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰা হোৱা নাই, যিটো অসম ভূমি আইনত উল্লেখ আছে। অসম ভূমি আইনত উল্লেখ আছে যদি বানপীড়িত লোক, যদি ভূমিহীন লোক, তেখেতসকলৰ বাবে চৰকাৰে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে, কিন্তু তাত মাত্ৰ এৰাতিৰ ভিতৰতে উচ্ছেদ কৰাৰ ফলত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু 2জনকৈ লোকে প্ৰাণ হেৰুৱাইছিল। এইসকলৰ এনেধৰণে অমানৱীয়ভাৱে কৰা উচ্ছেদৰ ফলত মানৱ অধিকাৰ খৰ্ব হৈছে আৰু অসমৰ এটা স্পষ্ট ভূমি নীতি থাকিব লাগে। যিহেতু উচ্ছেদৰ নীতি নথকাৰ বাবে আজি বহু বছৰ হোৱাৰ পিছতো লাইকা দহিয়াত আমাৰ ভূমিপুত্ৰ আৰু চাহ জনজাতিৰ লোকসকলে এতিয়াও পুনৰ সংস্থাপন দেখা নাই, যদিও চৰকাৰে তেখেতসকলক 1950 চনত যি আমাৰ অসমত ভূমিকম্প হৈছিল, ভূমিকম্পৰ পিছত লাইকা দহিয়াত তেখেতসকলক সংস্থাপিত কৰিছিল। অনুৰূপ ধৰণে যোৱা 2 বছৰমান ধৰি নগাঁও জিলাৰ মিকিৰ বামুনী অঞ্চলতো যিসকল ৰায়তসকলক কোনো ধৰণৰ সুবিধা নিদিয়াকৈ চৰকাৰী মাটিত তাত কোনো খেতি নহয় বুলি কৈ উচ্ছেদ কৰা হৈছে, যদিও সেই অঞ্চলৰ এজন লোকৰ হাতী খেদাবলৈ যাওঁতে হাতীয়ে কৰা আক্ৰমণৰ ফলত চৰকাৰীভাৱে তেখেতক ক্ষতিপূৰণ দিয়াৰো তথ্য আছে। এনেধৰণে দেখা গৈছে অসমত যোৱা সময়ছোৱাত যথেষ্ট উচ্ছেদ কাৰ্য চলি আছে অমানৱীয়ভাৱে, আৰু চৰকাৰৰ যি নীতি নিয়ম আছে, হাইকোৰ্টৰ সুপ্ৰিম কোৰ্টৰ নিৰ্দেশনা আছে, আন্তঃৰাষ্ট্ৰীয় নীতি আছে, ইয়াক সম্পূৰ্ণৰূপে উলংঘন কৰা হৈছে। ইয়াৰ প্ৰতিবাদ কৰি ইতিমধ্যে মই গুৱাহাটী সন্মানীয় উচ্চ ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজনিত এখন আবেদন দাখিল কৰিছোঁ। আবেদনখনৰ নম্বৰ হৈছে 65/2021 আৰু অহা 7 তাৰিখৰ দিনা ইয়াৰ শুনানি হ'ব।